Guys, welcome my YouTube channel. Moini hai punar bar apnalok madole ahilu aru aji hol ji public day aru sokolke khubesa thakil aru aru hol aji 26 january 26 january karone sokolke diman amar hari ase sokolke khubesa thakil aru aru aji ami picnic kham ji public day karone আৰু আমাৰ ঘৰৰ সৰতে ইয়া আমি জুইছি ধৰি লৈছো ইয়া আৰু বনাই কৰি লম সকলো আৰু বতা জিটো দিছে বনাব পাৰিনে নোৱাৰিম ভিতৰৰ পৰা যদি পাৰো বনাই মেলি আনিম আৰু আনি কৰি ইয়াত আমি খাম ইয়া গোটেইখিনি আমি এডোখতে ধুনীয়াকৈ পাৰি লৈ আমি সকলোৱে খাম আৰু চাই থাকিব আগলৈ ভিডিঅ'টো আৰু সবে আজি ফূৰ্তি দিম ফূৰ্তি কৰিব আমিও যাতে অকণমান ফূৰ্তি কৰোঁ বেলেগত যোৱা কথা আছিলে পিকনিক খাবলৈ আজি কিন্তু যোৱা নহ'ল আৰু ইমান ঠাণ্ডা বতৰ দিলে আৰু বতৰটো যদি এনেকৈ ঘূৰি ফুৰো আৰু বেছি বেমাৰ আজাৰ হ'ব আৰু যিহেতু কৰোণা হ'ল ছিজন আৰু কৰোণাই চাইছে বুলি চবেই কৈ আছে আৰু কৰোণা যদি এনেই বেমাৰ চেমাৰ হৈ যায় কৰোণা বুলি আকৌ আমাক ভৰ্তি কৰাই দিয়ে বহুত দিগদাৰ হ'ব সেইকাৰণে আমি নগ'লোঁ আৰু এতিয়া আমি ঘৰৰ ওচৰতে পিকনিক খাবলৈ লৈছোঁ গোটেইখিনি চাফ চিকুণ কৰি লৈছোঁ আৰু ইয়াতে ধুনীয়াকৈ জুই পুৰা জ্বলাই দিছোঁ আৰু চাই থাকিব আগলৈ আপোনালোকে ভিডিঅ'টো আমি কি কি কৰোঁ কি কি খাওঁ সকলো আপোনালোকক দেখাই দেখিম আৰু ইয়াতে বনাম অলপ বনাই কৰি সকলো বনাই কৰি হোৱাৰ পাছত আপোনালোকক দেখাম বাৰু সেইবোৰ নেদেখাওঁ কি কি বনাইছোঁ কৰিছোঁ কিন্তু চিম্পলেই খাম আৰু দেখাই থাকিম আপোনালোকক এয়া আমি চাফ চিকুণ কৰি ল'লোঁ আৰু এয়া চাফ চিকুণ কৰি ল'লোঁ গোটেইখিনি আৰু এতিয়া জ্বলাই মেলি হৈ গ'ল আৰু ইয়াতে আমি এতিয়া বস্তুখিনি ওলাই মেলি আনো আৰু সকলো হেৰি কৰি ল'ম আৰু এয়া সীমা এজনী সীমা হাই কৈ দিয়া সীমা আৰু আমি এতিয়া ভাত পানী বনাই ভাত পানী হৈ আছে বাৰু এতিয়া আমি ইয়াতে কেইটামান বস্তু বনাব আছে বনাই ল'ম আৰু এতিয়া আমি সকলো খাই দেখাইছোঁ খাই থাকিব গ'লে এনেকৈ একদম পূৰা জুই শেষ লৈ আছে টিকলোক এইটো টিকলো কি হ'ল এয়া শেষ লৈ আছে সি এইটো উৎপতীয়াটো এইটো এইটো গুচি গ'ল চাই থাকিব আপোনালোকে এয়া আমাৰ ভাত হৈ গ'ল পিকনিক ভাত আজি আমি ইয়াতে মুকলি ঠাইডোখৰতে খাম আৰু এয়া হ'ল আমাৰ ডিম আৰু এয়া হ'ল লাইশাক বইলিং আৰু এয়া হ'ল দালি আৰু এয়া হ'ল ভাত আৰু এয়া হ'ল চব্জি গোটেইখিনি আৰু এয়া হ'ল শুকান মাছৰ চাটনি এয়া আৰু এয়া হ'ল চালাড আৰু এয়া আমি গোটেইকেইজনী ইয়াতে মিলি ভাত পানী খাম আৰু চাই থাকিব শ্ৰী পাব্লিক ডে' বুলি আমি ইয়াতে গোটেইখিনিয়ে মিলি মেলি আজি ইয়াতে ভাত খাই আছোঁ এয়া এয়া সকলোৱে এয়া চাওক এয়া পিকনিক টাইপৰে হ'ল আৰু মানে পিকনিক খাম কৈছিলোঁ তাত বাহিৰত যোৱা নহ'ল সেইকাৰণে এয়া আমাৰ লাইশাক বইলিং সীমাই পূৰা লৈ আছে আৰু এয়া সীমা জীয়ে খাই আছে এইফালে আৰু এয়া হ'ল আমাৰ কেনেকুৱা লাগিছে খাই কেনে মই বনাইছিলোঁ আৰু ভিতৰতে চব বনাইলোঁ ইয়াত বতাহ কাৰণে বনাব নোৱাৰিলোঁ এয়া আমাৰ খানা আৰু চাই থাকিব গাইছ আমি খাই আছোঁ আৰু ভাল লাগিছে খাই লৈ এয়া চবে খাই আছোঁ আৰু বহুত টেষ্টি হৈছে গাইছ আমাৰ ভাত পানী খোৱা হৈ গ'ল আৰু খাই লৈ এতিয়া আমি বহি আছোঁ আৰু ইয়াতে জুই ওচৰতে এয়া ইয়াত জুই এয়া জুইৰ ওচৰতে বহি আছোঁ আৰু ইমান বতাহ দিছে আৰু ইমান ঠাণ্ডা মানুহৰ কি হ'ব জানো আমাৰ গাঁৱৰ ইমান গাটো ভাল নহয় ইমান ঠাণ্ডা তাতে আৰু গাইছ চাই থাকিব আৰু আমি আজি ভাতহে খালোঁ কাৰণ ইয়াতে বনাই অলপ ইয়াত বনালোঁ আৰু ভিতৰৰ পৰা সকলো বনাই মেলি ইয়াতে আমি সকলোৱে খালোঁ আৰু ভাল লাগিলে খাই লৈ আৰু নিৰামিষ হ'ল আৰু নিৰামিষ মানে দিন আছিলে আৰু দেখিছে আৰু চাই থাকিব শেষলৈকে ভিডিঅ'টো আৰু কি কি কৰোঁ আমাৰ ঘৰৰ ওচৰতে এইখিনিতে খেল এখন হৈছে ল'ৰাবিলাকে সকলোৱে মিলি খেল পাতিছে গাইছ আমাৰ ইয়াতে ল'ৰাকেইটামানে ইয়াতে হেৰি খেল খেলিছে আৰু তাকে চাবলৈ যাম ভাবিছোঁ অলপ ভিডিঅ' কৰি আনিম গাইছ ইমাক চক এজনী পূৰা খৰি একদম পূৰা দাঙি দাঙি আহিছে চক বাই মই ডাঙৰ লম্বা বুজা চক এয়া পূৰা একদম দাঙি আহিছে আৰু চাওকচোন এইজনী সীমা মুখখন লুকাই দিছে
নেদেখা এতিয়া আমি খেল চাবলৈ আহি আছোঁ আৰু পামগৈ আৰু আৰু বলক চাই থাকিব ফিল্ডখনত খেল হৈ আছে আৰু দৰ্শকে বহুত চাই আছে সেয়া ল'ৰাখিনিয়ে আৰু অলপ চাম বেছি নাচাম ফুৰি ফুৰি আহিলোঁ কিবা খেল চালোঁ খেল চাই অলপ মানে মই ফুৰি ফুৰি এই নৱজনী ঘৰলৈ আহিলোঁ আৰু নৱৰ লগত নৱ ঘৰলৈ আহিলোঁ আৰু এতিয়া ইয়াতে আছোঁহি এয়া নৱ হাই কৈ দিয়ক হাই কৈ দিয়ক এয়া নৱে লাজ কৰিছে অলপ আৰু এতিয়া আমি অলপ শিলিকা বুতলিম নৱহঁত ঘৰত বহুত শিলিকা আছে এইবোৰ এটা শিলিকা উঠাচোন সীমা এয়া শিলিকা ঢেৰ শিলিকা তাকে অলপ এয়া গাইজ এয়া আমি বুটলিম আৰু এয়া হ'ল আমাৰ নৱহঁতৰ এয়া ফুলনি গাৰ্ডেন এয়া ধুনীয়াকৈ ৰুই থৈছে আৰু এয়া গোলাপ ফুল পা কোনে কোনে ভাল পায় গোলাপ ফুল কমেণ্টত জনাব আৰু এয়া হ'ল নৱহঁতৰ ঘৰ এতিয়া বনাই আছে আগফালে চট ঢালাই ঘৰ আৰু এতিয়া বৰ্তমান ইয়াতে আছে ঘৰটো নোহোৱালৈকেতো ইয়াত থাকিব লাগিব আৰু চাই থাকক আপোনালোকে গাইজ আমি এতিয়া নৱহঁতৰ ঘৰলৈ গৈছিলোঁ চাহ তাহ খাই মেলি এতিয়া আহি আছোঁ আৰু এতিয়া ঘৰলৈ যাওঁ বহুত ঠাণ্ডা লাগিছে আৰু গাইজ আমি এয়া চিলিকা চিলিকা বুটলি আনিলোঁ আৰু খেলো চাউলোঁ অকণমান নৱজনী ঘৰৰ পৰা আহিলোঁ এতিয়া ঘৰ পামগৈ আৰু আজিলৈ ভিডিঅ'টো ইমানতে সামৰি মাৰিছোঁ আৰু কাইলৈ এটা ভিডিঅ' লৈ আহিম আৰু আজিলৈ আহোঁ আৰু যদি ভিডিঅ'টো ভাল লাগিছে তেনে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আহিলে বাই বাই